Borhampurat Mantri Dr. Himanta Biswa Sarma Nirbasoni Sabha BJP Prathi Jitu Goswamir Hoy Nirbasoni Prosar Mantri Himantor Mahamrityunjoy Mandir Dekhuam Boli Manu Anile Sabhaloi Mandir Dekhuam Boli Cholona Korak Tibro Khobh Misa Kothore Sabhaloi Manu Onak Loi BJP Dhikkar Ekangsha Lokor Ami Punorbar Jonaisu Nirbasoni Sabha Cholise Etia Somostiya Somostiya Aru Borhampurat Mantri Himanta Biswa Sarmai Nirbasoni Sabhat Ongsho Loise BJP Prathi Jitu Goswamir Hoy Nirbasoni Prosar চলাবলৈ হিমন্ত বিশ্ব শর্মা উপস্থিত হৈছিল বৰহমপুৰত আৰু মহামৃত্যুঞ্জয় মন্দিৰ দেখুৱাম বুলি মানুহ আনিছে সভালৈ অভিযোগ আৰু মন্দিৰ দেখুৱাম বুলি চলনা কৰাক তীব্ৰক্ষোভ বুজাইছে মিছা কথাৰে সভালৈ মানুহ অনাক লৈ বিজেপিক ঠিককাৰ দিছে একাংশ লোকে এজিপিৰ হাতত থকা বিজেপিৰ হাতত থকা একাই এটাই কথা আছিল এবাৰ আমাৰ সিট এডজাস্টমেণ্টত আমি ৰহা সিটটো এজিপিক দিছো আৰু বৰহমপুৰটো আমি লৈছো আৰু মই ভাবো দুইটা দলে খুব সুন্দৰভাৱে মিলাপ্ৰীতিৰ মাজেৰে দুইটা সমষ্টি আমি বিজয় কৰিম তেওঁৰ অসুবিধাটো কি হৈছে আমি লোন লৈছো লোন ঘূৰাই দিম আকৌ লোন লম আকৌ ঘূৰাই দিম তাতে তেওঁৰ প্ৰবলেমটো কি হৈছে দুখীয়া মানুহেতো পাইছে নহয় তো তেওঁৰ অসুবিধাটো তেওঁ নিজৰ লোন নাই নেকি তেওঁতো যেতিয়া বেংকৰ ষ্টেটমেণ্ট দিব তেওঁতো বেংকৰ লোন লব Election Commissioner Mononoyon Dinakhon Sabo. Teor kosto tu koreise. Or loan ghurai dibo para nai jodi kunbai koy tetiahe problem tu hoy. Ghurai dibo parile apuni 2 lakh lok na loan. Kiyatu gute rekhon AJP leader sokol sobe asil uporot. Hoy na. Otike roki bulo kosto le ahomor manu nosole na hoy. Teo kosto paise ta khui thagok na. Dhing rupohit mor interest nai. AGP হাতত থকা BJP হাতত থকা একাই এটাই কথা আছিল এবাৰ আমাৰ সিট এডজাস্টমেণ্টত আমি ৰহা সিটটো AGPক দিছো আৰু বৰহমপুৰটো আমি লৈছো আৰু মই ভাবো দুইটা দলে খুব সুন্দৰভাৱে মিলাপ্ৰীতিৰ মাজেৰে দুইটা সমষ্টি আমি বিজয় কৰিম তেওঁৰ অসুবিধাটো কি হৈছে আমি লোন লৈছো লোন ঘূৰাই দিম আকৌ লোন লম আমি প্রতিদিনেই আপোনার পক্ষত আপোনার আপন চ্যানেল আসাম টকস উপলব্ধ ডিএসটিভির 1527 নম্বরত এয়ারটেলর 640 নম্বরত সিটিপিএলর 271 নম্বরত এসএসএর 5 নম্বরত ডিসিএন ডিজিটেলত 156 নম্বরত এনআরএল কেবল টিভিত 14 নম্বরত আর জেসিসির 144 নম্বরত আমি প্রতিদিনেই আপোনার পক্ষত